वेलकम बैक टू माय न्यू ब्लॉग सो प्रथमते मैं नतुन एटा भिडिओ लै आपनालोक सकलोলৈকে मोर फाলৰ পৰা স্বাগতম জনাইছো। तो মই আজি গৈ আছো এখন ধাবাত। सो ধাবাখন ৰাস্তাৰ ওচৰতে হয়। সেই ধাবাখনৰ দ্বাৰা এটা ফ্যামিলি পোহপাল যায় আছে। सो ধাবাখনত সেল কেনেকুৱা হয়, কি কি বনাই, সকলোবোৰ দেখাম আজি এই ভিডিঅ'টোত। सो আপোনালোকক মই এই ধাবাখনৰ এড্ৰেছও দিম, ক'ত আছে ধাবাখন। তো আপোনালোক আহিব। তো গৈ আছো গাইজ। सो ভিডিঅ'টো চাই থাকিব এণ্ডিংলৈ। तो फाइनली गाइस आमी आही पालू हावे आड्डा स्टेशन। इतना आमी भितरत गई आसू। इतना गाइस गाड़ी पार्किंग करिलू। इतना आमी आड्डा स्टेशনৰ ভিতৰত সোমাই গৈ আছো। तो मालिকৰ লগত ফাৰ্ষ্ট পৰিচয় হও, তাৰ পিছত বাকিখিনি মই দেখাই আছো আপোনালোক। এতিয়া গাইস আड्डा স্টেশনৰ ভিতৰত সোমাই আহিলু মই। এয়া দোকানখনৰ স্বত্বাধিকাৰী দাদা, প্ৰথমতে আপোনাক নমস্কাৰ জনাইছো। আজি কি আপুনি একো খানা বনোৱা নাই দেখোন? খানা বনোৱা নাই দেখোন, কিয় খানা বনোৱা নাই? অৰ্ডাৰৰ কাষ্টে বনাই দিও। কাষ্টমাৰ নাই আজি বৰ্তমান এখেতৰ দোকানত, সেইবাবে তেখেতে খানা বনোৱা নাই। এতিয়া বলক আমি ভিতৰত যাওঁ। তো গাইজ আপোনালোকক আড্ডা ষ্টেচনৰ মালিকৰ লগত ধুনীয়াকৈ মই পৰিচয় কৰি দিলোঁ। এড্ৰেছটো মই ডিছক্ৰিপশ্যনত দি দিম বাৰু। তো গাইজ এখেতসকলে খুব সুন্দৰকৈ এখন সজাই পৰাই বনাইছে আড্ডা ষ্টেচন। ইয়াতে স্পেচিয়েল কি কি বনাই মই সকলোবোৰ কৈ আছোঁ এই ভিডিঅ'টোত। তেখেতে কথা কেইটামান বনাইছে যাতে কাষ্টমাৰ আহিলে খুব সুন্দৰকৈ বহি পেলাই খাদ্য খাব পাৰে। চ' ঠিক তেনেকৈ এটা সুন্দৰকৈ এটা কথা বনাইছে। চ' কথাটো মই দেখাই আছোঁ, লগতে মালিকৰ লগতো কথা পাতিম। গাইজ এতিয়া মই দেখাই লওঁ আপোনালোকক কথাকেইটা। এই যিখন আড্ডা ষ্টেচন এখেতসকলে হোটেলখন বনাইছে, এই হোটেলখন সম্পূৰ্ণ পুখুৰীৰ ওপৰত বনাইছে। ইয়াতে খুব সুন্দৰকৈ ফুল ৰুইছে তেখেতসকলে। ইয়াত চাওক, এইফালেও ৰুইছে। ইয়াতে ধুনীয়াকৈ আদৰণি সুন্দৰকৈ বেনাৰ এখন লগাই থৈছে আদৰণি। ইয়াতে অসমীয়া সাজপাৰ পিন্ধা নাচনী এজনীৰ ফটো বেনাৰত লগাই থৈছে। এখন একদম অসমীয়া হোটেল হয় আড্ডা ষ্টেচন। ইয়াতে আপোনালোকে আহক, এইটো হাৱে নেশ্যনেল হাৱে। ইয়াতে যিবিলাক বাহিৰৰ পৰা ট্ৰাক আহে তেখেতসকলে ৰখি ইয়াতে খুব সুন্দৰকৈ খানা খাই লৈ তেখেতসকলে খুব সুন্দৰকৈ গুচি যায়। লগতে এয়া চাওক আপোনালোকে, এই আড্ডা ষ্টেচন যিখন হোটেল বনাইছে সম্পূৰ্ণ এটা পুখুৰীৰ ওপৰত বনাইছে। বহুত কষ্ট কৰি বনাইছে তেখেতে। ইয়াতে খুব সুন্দৰকৈ কাষ্টমাৰে বহি ইয়াতে খাদ্য খায়। ইলেক্ট্ৰিকৰ ব্যৱস্থা থকা বুলি ক'লোৱেই। ইয়াতে ফেনো আছে। গোটেইখিনি মানে অত্যাধুনিক ষ্টাইলত বনাইছে তেখেতে। এইফালে এটা সৰু ৰুম আছে, এইফালেও বনাইছে। ইয়াতো যাতে কাষ্টমাৰে বহি খুব সুন্দৰকৈ খাদ্য খাব পাৰে। লগতে আৰু ভিতৰতো কেইটামান ৰুম বনাই আছে তেখেতে এটা আচৰিত বস্তু ৰাখিছে। এইটো আপোনালোকে দেখা পাই গমেই পাইছে চাগে, বহুতে জানেও বহুতে নাজানেও। এইটো মাটিকলহৰ পানী খালে দেহা শীতল পৰে বুলি যে এটা কথা। এইটো মাটিকলহৰ ইয়াতে পানী থয়, এই মাটিকলহৰ পানী খালে দেহা শীতল পৰে। লগতে এইটো অত্যাধুনিক ধৰণৰ চৌকা বনাইছে। চাওক, ড্ৰাম এটা সুন্দৰকৈ কাটি লৈ ইয়াতে তেখেতে খাদ্য বনায়। যিবিলাক কাষ্টমাৰে আহি তেখেতক অৰ্ডাৰ দিয়ে, সেই অৰ্ডাৰ মতে ইয়াতে বনায় তেখেতে। এইটো এটা সৰু কথা বনাইছে, কথাটো তুমি দেখাই দিয়া সুন্দৰকৈ। এইটো এটা সৰু কথা বনাইছে তেখেতে। ইয়াতো বহি কাষ্টমাৰে খানা খাব পাৰে। লগতে ইয়াতে এটা কুকুৰ আছে, এই কুকুৰটো দেখাই দিয়া। এতিয়া গাইজ দোকানৰ যিজন মালিক তেখেতৰ লগত কথা পাতোঁ। তেখেতে স্পেচিয়েল কি কি খাদ্য বনায় ইয়াতে, লগতে আপোনালোককো জনাব। এতিয়া আপোনাৰ যিখন আড্ডা ষ্টেচন আছে, আড্ডা ষ্টেচনত আপুনি স্পেচিয়েল কি বনায়? কাষ্টমাৰে কোনটো বস্তু খাই বহুত ভাল পায় আৰু আপোনাক কৈ গৈছে যে মই আৰু আহিম। এই কোনটো বস্তু আপুনি স্পেচিয়েল বনায় মাছ মাংসৰ ক্ষেত্ৰত? বিশেষকৈ মাছ মাংস এটা কাষ্টমাৰৰ পচন্দ অনুযায়ী গাহৰি, শুকান ৰুটি, চিকেনো বনাওঁ, মটনো বনাওঁ। অৰ্ডাৰ অনুযায়ী বনাই দিওঁ। কাষ্টমাৰে চিকেনটো খাই কেনেকুৱা লাগে বুলি কয়? ভাল পাইছে। নেক্সট টাইম আৰু আহিছে।
এই আপোনাৰ দোকানৰ প্ৰায় কাষ্টমাৰবিলাক ট্ৰাকবিলাকৰে ড্ৰাইভাৰ বা হেণ্ডিমেন তেখেতসকলে আহি ইয়াতে এই ৰাস্তাৰ কিনাৰতে ৰখে তেওঁলোকে পচন্দ খানা শুকান ৰুটি তৰকা ভুজিয়া কণী ভুজিয়া আমলেট এইবিলাক বেছি পচন্দ কৰি খায় মোৰ তাত আহে এনে দামবিলাক কেনেকুৱা আপোনাৰ চিকেন কাৰীৰ ফুলত কিমান মান দাম লয় মাৰ্জিতৰ 30 টকা চিকেন কাৰী 30 টকা লয় নহয় চিকেন কাৰী নহয় কণী 30 টকা বাকী চিকেনত 80 টকা লওঁ আৰু ৰুটি 20 টকা লওঁ শুকান ৰুটি পাৰ পিচ 10 টকা দামটো বেছি নহয় তো গাইছ আপোনালোকে আহিব পাৰে এখেতৰ দোকানত লগতে আপোনাৰ দোকানৰ এড্ৰেছটো জনাই দিয়ক NH 31 নিয়াৰে আমাৰ সোণামতি চক নলবাৰী টাউনৰ ভিতৰতে টাউনৰ ভিতৰত ন বাহিৰত নলবাৰী টাউনৰ বাহিৰত হাৱেৰ ওচৰত হাৱে আড্ডা ষ্টেচন হয় যিখন আড্ডা ষ্টেচন আছে আড্ডা ষ্টেচনৰ মেনুৰ বিষয়ে আপুনি সকলোবোৰ ক'লে তো আপোনালোকে আহক গাইজ ইয়াতে আহি খুব সুন্দৰকৈ খাওক এসাঁজ জুতিৰে খাই লৈ আপোনালোকে মোক এটা কমেণ্ট কৰি জনাব আমি ইমান দূৰৰ পৰা আপোনাৰ তাত আহিছোঁ আপুনি আমাক একো নোখোৱাই নেকি এতিয়া আজি তেখেতৰ দোকানত যিহেতু কাষ্টমাৰ নাই গতিকে আমাক দাদাই আজি আমলেট খুৱাব চ' তেখেতৰ ৱাইফক ক'লে আমলেট বনাবৰ বাবে এতিয়া ৱাইফে আমাৰ কাৰণে আমলেট বনাই আছে গাইজ আমলেট খাই আজি আমি যাম ইয়াৰ পৰা তো গাইজ আপোনালোকক নেশ্যনেল হাৱেৰ ওচৰত যিখন হাৱে ষ্টেচন বুলি যিখন ৰেষ্টুৰেণ্ট মই আপোনালোকক হোটেল দেখালোঁ তো হোটেলখন চাই আপোনালোকে নিশ্চয় এটা কমেণ্ট কৰি জনাব লগতে আজিৰ এই ভিডিঅ'টোত মই গোটেইখিনি এই হোটেলখনৰ এড্ৰেছটো ডেছক্ৰিপশ্যনত দি দিম গাইজ তো লগতে মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে নিশ্চয় শ্বেয়াৰ কৰিব এজন দুখীয়া মানুহৰ সহায় হ'ব বুলি মই ভাবোঁ আপোনালোকৰ এটা শ্বেয়াৰে তো গাইজ আজিৰ এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ নেক্সট ভিডিঅ'ত লগ পাই আছোঁ টাটা বাই বাই